বিলাসী গাড়ীত ছাগলী চুৰ কৰি আৰক্ষীৰ জালত পাঁচ চুৰ আৰু মহানগৰীৰ বৰাগাঁৱত গড়চুক আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ পাঁচ ছাগলী চোৰক। ভাৰ্না আৰু ছুইফ্ট ডিজায়াৰ বাহনত পঁচিছটাকৈ ছাগলী চুৰি কৰি আনিছিল চোৰকেইটাই। গড়চুক আৰক্ষীৰ অভিযানত জালত পৰে চোৰকেইটা। মঙলদৈ আৰু হাজো অঞ্চলৰ ৰাজপথৰ পৰা চুৰি কৰি লৈ আনিছিল এই ছাগলীকেইটা। ছাগলীকেইটাৰ মুখত ৰবৰ বান্ধি আনিছিল চোৰকেইটাই। ধৃত হাফিজ আলী, শ্বৰিফুল আহমেদ, তিলক যোশী, ইৰফান আহমেদ, মণ্টু আলী। আৰু বিলাসী গাড়ীত ছাগলী চুৰ কৰি আৰক্ষীৰ জালত পাঁচ চুৰ। মহানগৰীৰ বৰাগাঁৱত গড়চুক আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে এই পাঁচটাকৈ ছাগলী চুৰ। ভাৰ্না আৰু ছুইফ্ট ডিজায়াৰ বাহনত পঁচিছটা ছাগলী চুৰি কৰি আনিছিল চোৰকেইটাই আৰু গড়চুক আৰক্ষীৰ অভিযানত জালত পৰে চোৰকেইটা। মঙলদৈ আৰু হাজো অঞ্চলৰ ৰাজপথৰ পৰা চুৰি কৰি লৈ আনিছিল এই ছাগলীকেইটা আৰু ছাগলীকেইটাৰ মুখত ৰবৰ বান্ধি আনিছিল চোৰকেইটাই। আৰক্ষীৰ জালত পৰা চোৰকেইটা হৈছে ধৃত হাফিজ আলী, শ্বৰিফুল আহমেদ, তিলক যোশী, ইৰফান আহমেদ, মণ্টু আলী। আমি পোন্ধৰটা ছাগলী পাইছোঁ বাদ্যন্ত। তাৰমানে আমাৰ চিক্ৰেট এটা ইনফৰ্মেশ্যন আছিলে, তাৰমানে দুখন গাড়ী আছিলে ইহঁতৰ ভি আই পি গাড়ী। এই দুখনত আমি চাৰ্জ কৰিলোঁ, টোটেল মানুহ পাঁচজন আছিলে আৰু ছাগলী পোন্ধৰটা আছিলে। এজনৰ নাম হাফিজ আলী, ছাৰফাজ আহমেদ, তিলক যোশী, ইৰফান আহমেদ আৰু মণ্টু আলী বুলি আমি জানিব পৰা গৈছে।